তুমি ভাল পাওঁ বুলি ক'লে মোৰ বুকুত সূৰ্যমুখী ফুলে। কবি প্ৰণৱ কুমাৰ বৰ্মন, পাঠ মঞ্জিল বৰুৱা। তুমি ভাল পাওঁ বুলি ক'লে মোৰ বুকুত সূৰ্যমুখী ফুলে। মই যে ভাল পোৱাৰ বাবে কতবাৰ মৰো, কতবাৰ জি উঠো। মই যে ভাল পোৱাৰ বাবে সাগৰ পাৰ হওঁ, প্ৰাৰ্থনাৰত হওঁ সূৰ্যোদয়ৰ সন্মুখত। মই যে ভাল পোৱাৰ বাবে উভতি যাওঁ মাতৃগৰ্ভৰ এন্ধাৰলৈ, পিতাদেউৰ ঔৰসলৈ। পিতাদেউ কিমান প্ৰেমিক আছিল, আইক সুধিম সেই কথা। আয়েনো কিমান ভাল পোৱাৰে আৱৰি ৰাখিছিল পিতাদেউক, সেই কথা ক'ব তেওঁ। যদি আছিল তেওঁলোক নিৰ্লোভ অথবা স্বপ্নাতুৰ, যদি আছিল তেওঁলোকৰ আন্ধাৰ বাটৰ পোহৰ, তুমিয়েইনো হ'ব নোৱাৰিবা কিয়, ময়েইনো হ'ব নোৱাৰিম কিয়? তুমি ভাল পাওঁ বুলি ক'লে মোৰ বুকুত সূৰ্যমুখী ফুলে। তুমি ভাল পাওঁ বুলি কোৱা, তুমি ভাল পাওঁ বুলি কোৱা, মই পৃথিৱীৰ বাজত থিয় হৈ পৃথিৱীক দাঙি ধৰিম। তুমি ভাল পাওঁ বুলি কোৱা, অনৰ্থক যুদ্ধবোৰ নাকচ কৰি সৈনিকহঁতক উভতাই আনিম শস্যৰ পথাৰৰ আলিয়েৰে। বেশ্যাবোৰক এন্ধাৰৰ গলিৰ পৰা মাতি আনিম মোৰ হৃদয়ৰ চোতাললৈ। দস্যুবোৰক হাফলুৰ বুকুত বহুৱাই যুগ যুগান্তৰ বাল্মীকি কৰি তুলিম। তুমি ভাল পাওঁ বুলি কোৱা, তুমি ভাল পাওঁ বুলি কোৱা, মই আকৌ বিষাদ চহৰৰ অধিপতি হৈ আকাশৰ নক্ষত্ৰক নকন্দুৱাওঁ। মোৰ নষ্ট দিন যাপনক মই গোলাপ ফুলৰ থোপাৰে ঢাকি দিম। তুমি ভাল পাওঁ বুলি কোৱা, অন্ধ সময়ৰ বুকুত চুৰিকাঘাত কৰি তুলি ধৰিম স্বৰ্ণোজ্জ্বল পতাকা। মৃত্যুৰ বাটৰ পৰা উভতি আহি বুদ্ধিধুমৰ ছায়া বিচাৰিম। তুমি ভাল পাওঁ বুলি ক'লে মোৰ বুকুত সূৰ্যমুখী ফুলে। সূৰ্যমুখী ফুলে।